হাই বন্ধুসকল, আপোনালোকক আসাম জব ফেক্টৰী চেনেলটোলৈ স্বাগতম জনালোঁ। অতি সুন্দৰ খবৰ, ASI আৰু ASI ৰিক্ৰুটমেণ্ট 2023 ASI আৰু এছিষ্টেণ্ট চাব ইনস্পেক্টৰৰ পদ মুকলি হৈ আছে। মেট্ৰিক পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। মুঠ 212টা পদ মুকলি হৈ আছে আৰু 21 তাৰিখ ইয়াৰ অন্তিম সময়। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আমি সকলোখিনি কথা অতি কম সময়ৰ ভিতৰতে আলোচনা কৰিম। চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ CRPFত পদ মুকলি হৈ আছে। লাষ্ট ডেট হ'ল 21/5/2023 অৰ্থাৎ 21 মে 2023 লাষ্ট ডেট। ইয়াত 212টা পোষ্ট মুকলি হৈ আছে। গ্ৰুপ বি আৰু গ্ৰুপ চি নন মিনিষ্টেৰিয়েলৰ নন গেজেটেড কম্বাছেট ছিগনেল ষ্টাফ, CRPF চাব ইনস্পেক্টৰ, ৰেডিঅ' অপাৰেটৰ, ক্ৰাইপ্ট' টেকনিকেল চিভিল, ASI টেকনিকেল, ড্ৰাগছমেন, তেনেকুৱা ধৰণৰ পদ মুকলি হৈ আছে। যিকেইটা পদৰ কাৰণে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। CRPF ASI ৰিক্ৰুটমেণ্ট 2023 প্ৰথম পদকেইটা ওলাই আছে চাব ইনস্পেক্টৰ, ৰেডিঅ' অপাৰেটৰ আৰু এখানে টোটাল পোষ্ট ওলাইছে 19টা। আনৰিজাৰ্ভৰ কাৰণে আছে 8টা, EWSৰ কাৰণে আছে 2টা, OBCৰ কাৰণে আছে 5টা, SC কাৰণে 3টা আৰু ST কাৰণে ওলাইছে 1টা। আৰু ইয়াৰ কাৰণে পে' কৰা হ'ব পে' লেভেল 6 পে' মেট্ৰিক্স হিচাপে 35,400 টকাৰ পৰা 1,12,400 টকালৈকে। আৰু ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে বেচেলৰ ডিগ্ৰী লাগিব আৰু ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা হ'ব লাগিব। লগত মেথমেটিক্স, ফিজিক্স বা কম্পিউটাৰ ছায়েন্স যিকোনো এটা ছাবজেক্ট থাকিব লাগিব। 2 নম্বৰ পদকেইটা ওলাইছে চাব ইনস্পেক্টৰ ক্ৰাইপ্টৰ। ইয়াৰ টোটেল পোষ্ট ওলাইছে 7টা। ৰিজাৰ্ভৰ কাৰণে আছে 2টা, EWSৰ কাৰণে আছে 1টা, OBCৰ কাৰণে 2টা, SC কাৰণে 1টা আৰু ST কাৰণে 1টা ওলাই আছে। ইয়াৰ কাৰণেও পে' কৰা হ'ব পে' লেভেল 6 পে' মেট্ৰিক্স হিচাপে 35,400 টকাৰ পৰা 1,12,400 টকালৈকে। আৰু ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে বেচেলৰ ডিগ্ৰী, ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা হ'ব লাগিব। আৰু ইয়াতো মেথমেটিক্স আৰু ফিজিক্স যিকোনো এটা ছাবজেক্ট থাকিব লাগিব। আৰু 3 নম্বৰ পদকেইটা ওলাইছে চাব ইনস্পেক্টৰ টেকনিকেলৰ। ইয়াৰ কাৰণে টোটেল পোষ্ট ওলাইছে 5টা। আনৰিজাৰ্ভৰ কাৰণে আছে 2টা, EWSৰ কাৰণে আছে 1টা, OBCৰ কাৰণে 1টা, SC কাৰণে 1টা আৰু ST কাৰণে পদ নাই। আৰু ইয়াৰ কাৰণে পে' কৰা হ'ব পে' লেভেল 6 পে' মেট্ৰিক্স হিচাপে 35,400 টকাৰ পৰা 1,12,400 টকালৈকে। আৰু ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে BA, BTech ইলেক্ট্ৰনিক্সৰ বা টেলিকমিউনিকেশ্যনৰ বা কম্পিউটাৰ ছায়েন্স মেইন ছাবজেক্ট থাকিব লাগিব। কম্পিউটাৰ ছায়েন্স যেনে বা ইলেক্ট্ৰনিক্স, টেলিকমিউনিকেশ্যন তেনেকুৱা ধৰণৰ এটা ছাবজেক্ট থাকিব লাগিব। বা কোৱালিফাইড এছ'চিয়েট মেম্বাৰ অফ ইনষ্টিটিউশ্যন অফ ইঞ্জিনিয়াৰ বা ইনষ্টিটিউট অফ ইলেক্ট্ৰনিক্স বা টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰ্ছ তেনেকুৱা ধৰণৰ যিকোনো এটা থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু 4 নম্বৰ পদকেইটা ওলাইছে চাব ইনস্পেক্টৰ চিভিল মেলৰ কাৰণে। ইয়াৰ কাৰণে টোটেল পোষ্ট আছে 20টা। আনৰিজাৰ্ভৰ কাৰণে আছে 8টা, EWSৰ কাৰণে আছে 2টা, OBCৰ কাৰণে আছে 5টা, SC কাৰণে 3টা আৰু ST কাৰণে ওলাই আছে 2টা। ইয়াৰ কাৰণে পে' কৰা হ'ব পে' লেভেল 6 পে' মেট্ৰিক হিচাপে 35,400 টকাৰ পৰা 1,12,400 টকালৈকে। আৰু ইয়াতো এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে ইণ্টাৰমিডিয়েট, লগত ইণ্টাৰমিডিয়েট লাগিব আৰু লগত 3 বছৰ ডিপ্ল'মা থাকিব লাগিব চিভিল ইঞ্জিনিয়াৰৰ। আৰু ৰিকগনাইজ বৰ্ড বা ইনষ্টিটিউশ্যনৰ পৰা বা ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা হ'ব লাগিব। 5 নম্বৰ পদকেইটা ওলাইছে এছিষ্টেণ্ট চাব ইনস্পেক্টৰ টেকনিকেলৰ। ইয়াৰ কাৰণে ওলাই আছে পোষ্ট 146টা। আনৰিজাৰ্ভৰ কাৰণে ওলাই আছে 59টা আৰু EWSৰ কাৰণে 15টা, OBCৰ কাৰণে 39টা, SC কাৰণে 22টা আৰু ST কাৰণে 11টা। ইয়াতো পে' কৰা হ'ব পে' মেট্ৰিক হিচাপে পে' লেভেল 5 পে' মেট্ৰিক হিচাপে 29,200 টকাৰ পৰা 92,300 টকালৈকে। আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে মেট্ৰিক পাছ। আপোনালোকে 10 পাছ কৰিলে এপ্লাই কৰিব পাৰিব ৰিকগনাইজ বৰ্ডৰ পৰা। কিন্তু লগত 3 বছৰ ডিপ্ল'মা লাগিব ৰেডিঅ' ইঞ্জিনিয়াৰিঙৰ বা ইলেক্ট্ৰনিক্স বা কম্পিউটাৰৰ ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা পাছ কৰা হ'ব লাগিব। বা BSc হ'লেও আপোনালোকে পাৰিব এপ্লাই কৰিবলৈ। ডিগ্ৰী ফিজিক্স কেমেষ্ট্ৰি ডিগ্ৰী কৰা হ'ব লাগিব আৰু ফিজিক্স কেমেষ্ট্ৰিৰ থাকিব লাগিব, মেথমেটিক্স থাকিব লাগিব, ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা হ'ব লাগিব। আৰু প্ৰেফাৰেঞ্চ দিব বেছিকৈ আপোনালোকৰ পাৰ্চনছ হেভিং ট্ৰেইনিং যদি আছে ছফ্টৱেৰ বা হাৰ্ডৱেৰ কম্পিউটাৰৰ তেতিয়া বেছি প্ৰেফাৰেঞ্চ দিব। 6 নম্বৰ পদকেইটা ওলাইছে এছিষ্টেণ্ট চাব ইনস্পেক্টৰ ড্ৰাগছমেনৰ। ইয়াৰ কাৰণে টোটেল পোষ্ট ওলাই আছে 15টা। আনৰিজাৰ্ভৰ কাৰণে আছে 6টা, EWSৰ কাৰণে আছে 2টা, OBCৰ কাৰণে 4টা, SC কাৰণে 2টা আৰু ST কাৰণে 1টা। ইয়াৰ কাৰণে পে' কৰা হ'ব পে' লেভেল 5 পে' মেট্ৰিক হিচাপে দিয়া হ'ব 29,200 টকাৰ পৰা 92,300 টকালৈকে। আৰু ইয়াতো আপোনালোকে মেট্ৰিক পাছ কৰিলেই পাৰিব এপ্লাই কৰিবলৈ। লগত ইংলিছ থাকিব লাগিব ছাবজেক্টটো আৰু জেনেৰেল ছায়েন্স, মেথমেটিক্স এইকেইটা ছাবজেক্ট লগত থাকিব লাগিব। আৰু ৰিকগনাইজ বৰ্ডৰ পৰা আপোনালোকে পাছ কৰা হ'ব লাগিব। আৰু 3 বছৰ ডিপ্ল'মা থাকিব লাগিব ড্ৰাগছমেনৰ কোৰ্চ কৰা হ'ব লাগিব চিভিল মেকানিকেল ইঞ্জিনিয়াৰিং ৰিকগনাইজ পলিটেকনিকৰ পৰা। আৰু ইয়াৰ কাৰণে আপোনালোকৰ চাই ল'ব আদাৰ ক্ৰাইটেৰিয়া। এজ লিমিট বিচৰা হৈছে চাব ইনস্পেক্টৰ, ৰেডিঅ' অপাৰেটৰ, ক্ৰিপ্ট' টেকনিকেল
তাৰ কাৰণে 30 বছৰলৈকে পাৰিব আপোনালোকে এপ্লাই কৰিবলৈ আপোনালোকে এইবোৰ চাই ল'ব গোটেইখিনি কৰিলে ভিডিঅ'টো দীঘলীয়া হৈ যাব আপোনালোকে কি কি ইয়াত বিচৰা হৈছে এছিষ্টেণ্ট সাব ইনস্পেক্টৰ টেকনিকেল ড্ৰাগছমেণ্টৰ কাৰণে বিচৰা হৈছে 18 বছৰ পৰা 25 বছৰলৈকে পাৰিব এপ্লাই কৰিবলৈ আৰু এজ ৰিলেক্সেশ্যনো দিব SC ST কাৰণে 5 বছৰ OBC MOBC কাৰণে 3 বছৰ আৰু ইয়াৰ কাৰণে এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব আনৰিজাৰ্ভ EWS OBC ASI আৰু ASI কাৰণে ASI পদকেইটাৰ কাৰণে 200 টকা ASI পদকেইটাৰ কাৰণে 100 টকা বাকি SC ST এক্স সাৰ্ভিসমেন বা ফিমেল ক্যান্ডিডেটে কোনো পে কৰিব নালাগে ফিজ দিব নালাগে আৰু ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ডেসক্ৰিপচনলৈকে আহিব তাতে এপ্লাই কৰা লিংক পাই যাব আপোনালোকে তালে আহি পেলাই অফিচিয়েল নটিফিকেশন অফিচিয়েল ওয়েবসাইট সকলোখিনি ভিজিট কৰিব আৰু সহজতে এপ্লাই কৰিব পাৰিব আপোনালোকে ডেসক্ৰিপচনলৈ আহিলে হ'ল আৰু ইয়াৰ ষ্টাৰ্টিং ডেটটো হ'ল অনলাইন এপ্লাই কৰা 1 মে অৰ্থাৎ অলৰেডি অনলাইন হৈ গ'ল লিংকটো এক্টিভ আপোনালোকে হৈ আছে অনলাইন এপ্লাই আপোনালোকে কৰিব পাৰিব আৰু লাষ্ট ডেট হ'ল 21 মে 21 দিনে সময় দিয়া হৈছে মাত্ৰ আপোনালোকে যিসকলে এডুকেশ্যন কোৱালিফিকেশ্যন মিলে বা আপোনালোকে এপ্লাই কৰিব বুলি ভাবে অতি সোনকালে 21 তাৰিখৰ আগতে আপোনালোকে এপ্লাই কৰি দিব গতিকে বন্ধুসকল ভিডিঅ'টো আজি মানে আছিলে যদি চাই ভাল পালে লাইক এটা কৰি দিব আৰু কিবা সুধিবলগীয়া থাকিলে কমেন্ট কৰিব এনেকুৱা ধৰণৰ চাকৰি খা খবৰসমূহ পাই থাকিবলৈ আমাৰ আসাম জব ফেক্টৰী চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় আই